নমস্কাৰ টাইমিটৰ প্ৰতিগৰাকী দৰ্শকক মই ভাৰ্গৱ জৰাই স্বাগতম জনাইছোঁ আপোনালোকে চাই আছে টাইমিন কোৱিন পৰ্টেলত আপুনি ভাষাৰ সমস্যাত ভুগিছে নেকি তেনেহলে আপোনাৰ এই সমস্যা দূৰ কৰিবলৈ কেন্দ্ৰীয় চৰকাৰে গ্ৰহণ কৰিছে বিশেষ পদক্ষেপ কোভিড ভেকচিনৰ পঞ্জীয়নৰ ক্ষেত্ৰত এতিয়াৰ পৰা আপুনি ভাষাৰ সমস্যাত ভুগিব লগা নহয় টাইমিটৰ প্ৰতিগৰাকী দৰ্শকক জনাইছোঁ এই মুহূৰ্তত এটা ভাল খবৰ সহজ হ'ব কোভিড ভেকচিনৰ বাবে পঞ্জীয়ন প্ৰক্ৰিয়া কোৱিন পৰ্টেলত উপলব্ধ হ'ব 14টাকৈ ভাষা কেন্দ্ৰীয় স্বাস্থ্য মন্ত্ৰী ডাক্তৰ হৰ্ষবৰ্ধনে প্ৰকাশ কৰিছে এই কথা কেন্দ্ৰীয় স্বাস্থ্য মন্ত্ৰী হৰ্ষবৰ্ধনে সদৰি কৰিছে এই কথা এসপ্তাহৰ ভিতৰতে স্থানীয় ভাষাত উপলব্ধ হ'ব এই সুবিধা কোৱিন পৰ্টেলত এতিয়াৰ পৰা 14টাকৈ স্থানীয় ভাষা উপলব্ধ হ'ব ভাষাৰ বাবে বহু লোক অসুবিধাত পৰিছিল ভেকচিন পঞ্জীয়নৰ ক্ষেত্ৰত আৰু বৈঠকৰ পিছতে এই সিদ্ধান্ত গ্ৰহণ কৰিছে কেন্দ্ৰীয় স্বাস্থ্য বিভাগে টাইমিটৰ দৰ্শকসকলক জনাই আছো এই মুহূৰ্তত এটা ভাল খবৰ ইংৰাজী আৰু হিন্দীৰ লগতে স্থানীয় ভাষাটো উপলব্ধ হ'ব এতিয়া কোৱিন পৰ্টেলত ইয়াৰ জৰিয়তে আপুনি ভাষাৰ সমস্যাৰ ক্ষেত্ৰত যি সমস্যা ভুগি আছিল সেই সমস্যা আপোনালোকৰ দূৰ হ'ব তাৰ বাবে এই পদক্ষেপ গ্ৰহণ কৰিছে এতিয়া কেন্দ্ৰীয় চৰকাৰে আৰু খুব সোনকালে এই ভাষা আপোনালোকৰ কোৱিন পৰ্টেলত উপলব্ধ হ'ব আৰু এই সিদ্ধান্তৰ কথা ইতিমধ্যে অৱগত কৰিছে কেন্দ্ৰীয় স্বাস্থ্যমন্ত্ৰী ডক্টৰ হৰ্ষবৰ্ধনে টাইমিটৰ দৰ্শকসকলক জনাইছোঁ এই মুহূৰ্তত এটা খুবেই ভাল খবৰ যে সহজ হ'ব এইবাৰ কোভিড ভেকচিনৰ বাবে পঞ্জীয়ন কাৰণ কোৱিন পৰ্টেলত উপলব্ধ হ'ব 14টাকৈ ভাষা আৰু কেন্দ্ৰীয় স্বাস্থ্য মন্ত্ৰী হৰ্ষবৰ্ধনে প্ৰকাশ কৰিছে এই কথা যিহেতু বিভিন্ন সময়ত দেখা গৈছিল বিভিন্ন ধৰণৰ অভিযোগ উত্থাপন হৈছিল কোভিড প্ৰতিষেধক পঞ্জীয়নৰ ক্ষেত্ৰত আৰু যাৰ বাবে কেন্দ্ৰীয় চৰকাৰে এনেধৰণৰ চিন্তা চৰ্চা কৰিলে আৰু এতিয়া কোৱিন পৰ্টেলত উপলব্ধ হ'ব 14টাকৈ ভাষা যাৰ জৰিয়তে এতিয়া সহজ হ'ব আপোনাৰ পঞ্জীয়ন প্ৰক্ৰিয়া কোভিড ভেকচিনৰ পঞ্জীয়ন প্ৰক্ৰিয়াত যিসমূহ সমস্যাৰ সৃষ্টি হৈছিল বিশেষকৈ ভাষাৰ ক্ষেত্ৰত সেই ভাষাৰ সমস্যা দূৰ কৰিবৰ কাৰণে এতিয়া কেন্দ্ৰীয় চৰকাৰে গ্ৰহণ কৰিছে এই ব্যৱস্থা আমি আপোনালোকক দেখুৱাইছোঁ সেই পোষ্টটো যিটো পোষ্ট কৰিছিলে ডাক্টৰ হৰ্ষবৰ্ধনে কেন্দ্ৰীয় স্বাস্থ্যমন্ত্ৰী ডাক্টৰ হৰ্ষবৰ্ধনে পোষ্ট কৰিছিলে আৰু টুইটযোগে এই কথা দেশবাসীক জনাইছে তেওঁ আৰু এসপ্তাহৰ ভিতৰতে উপলব্ধ হ'ব এই সুবিধা ইতিমধ্যে কৈ আহিছোঁ যে ভাষাৰ বাবে বহু লোক অসুবিধাত পৰিছিল কোভিড ভেকচিনৰ পঞ্জীয়নৰ ক্ষেত্ৰত যাৰ বাবে এই সমস্যা আঁতৰ কৰিবৰ বাবে এনেধৰণৰ পদক্ষেপ গ্ৰহণ কৰিছে এতিয়া কেন্দ্ৰীয় স্বাস্থ্য বিভাগে